পাৰ হৈ যোৱা কেইটামান দিনত ইমান বেছি বিয়া খালোঁ আৰু বিয়া মানেতো গম পাইছে পূৰা মছলা গতিকে আজি ভাবিলোঁ একেবাৰে চিম্পুলকৈ মাছৰ আঞ্জা এখন বনাওঁ আৰু বনাই উঠি আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ দৰ্শকসকল আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এয়া মাছ ভাজি ভাজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ একচুৱেলি পটককৈ ভাবিলোঁ ভিডিঅ'টো কৰোঁ বুলি সেইকাৰণে আগৰখিনি নকৰিলোঁ আৰু এয়া চাৰি পিচ মাছ আছিলে বুকুৰ মাছ তাকে ভাজি আছোঁ আৰু এয়া মাছৰ পেটু অকণমানো আছে এইখিনি ভাত দি ভাজিম আৰু এয়া মাছকেইটুকুৰা মোৰ ভজা প্ৰায় হৈছে আৰু গতিকে কাঢ়ি লওঁ মানে বিয়াবোৰতো মানে বহুত স্পাইচি বনায় ন আৰু খাবও মন যায় টেষ্টি টেষ্টি গতিকে খাই দিয়াও হয় সেইকাৰণে অকণমান মছলাৰ পৰা ব্ৰেক দিওঁ বুলি ভাবিলোঁ এয়া মাছ ভজা তেলতে মই পাঁচফোৰণ তেজপাত আৰু এটা শুকান জলকীয়া ফুৰণ দিলোঁ আৰু দি পেলাই আলু আগতীয়াকৈ বইল কৰি থৈছিলোঁ তিনিটামান কাটি পেলাই সেই আলুকেইটা এয়া দেখিছে দিছোঁ আৰু এইখিনি অকণমান তেলতে ভাজিম মই সাধাৰণতে মাছ ভাজি যিকণ তেল ৰৈ যায় তাতেই ভাজোঁ তেলটো কম পৰিমাণে খাবলৈয়ে ভাল পাওঁ কমেই ব্যৱহাৰ কৰোঁ আৰু আলুখিনি এনেকৈ অকণমান ভাজি ভাজি ভাঙি দিছোঁ যিহেতু বইল কৰা আছে গতিকে ধুনীয়াকৈ ভাঙি গৈছে দেখিছে আৰু এতিয়া ইয়াতে দিলোঁ হালধি পাউদাৰ অকণমান আৰু সোৱাদ অনুসৰি দিলোঁ নিমখ আৰু একো মছলা নিদিওঁ আজি এয়াই হালধি নিমখেই দিয়েই বনাম আঞ্জাখন আৰু এয়া চাওক হালধি নিমখ দিয়াৰ পিছতো অকণমান সময় কম জুৰিতে ভাজি আছোঁ ধুনীয়াকৈ তেল নায়েই দেখিছেনে তেল নোহোৱাই হৈ গ'ল আলুখিনি ভাজোঁতে ভাজোঁতে আৰু এয়া মোৰ ভজা প্ৰায় হৈ গৈছে আৰু এতিয়া এয়া কি গম পাইছে নহয় আপোনালোকে পাবই দিয়কচোন এয়া হৈছে বাঁহগাজ মই পানী বেছিকৈ লৈছোঁ সীতাটো বেছি দিয়া নাই পানী অলপ বেছিকৈ দিছোঁ আৰু সেইখিনি ঢালি দিলোঁ বাঁহগাজৰ পানী অলপমান সীতা দিছোঁ আৰু দি এইখিনি অকণমান লৰাই লৰাই দিছোঁ ভালকৈ এয়া চাওক আৰু এতিয়া আৰু অলপমান মই ইয়াতে পানী দিম যিহেতু আঞ্জাখন অকণ জোল কৰিম গতিকে সেইমতে অলপ পানী দি দিম আৰু দাইল ভাজি এইবোৰো বনোৱা হৈছে অলৰেডি মই মাছৰ আঞ্জাৰ ৰেচিপিটোহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ আৰু ইয়াত চাওক দেখিছে এইখিনি লৰাই দিলোঁ আৰু এতিয়া মই ফ্ৰিজৰ পৰা ওলাই আনিলোঁ মোৰ ভোট জলকীয়া টেমাটো কৈছিলোঁ যে ছিঙি ছিঙি এনেকৈ থৈ দিছোঁ বুলি সেয়া দেখাইছিলোঁ ভিডিঅ'টোত আৰু তাৰপৰা এটা ল'লোঁ কিন্তু গোটেই এটা নিদিওঁ আধা দিম কাৰণ আমাৰ জীয়াই বেছি জ্বলা হ'লে খাব নোৱাৰিব সেইকাৰণে ভোট জলকীয়াটো যিহেতু ঘৰতে হোৱা ফ্ৰেছ কৈছোঁৱেই খুব ধুনীয়া আৰু জ্বলাও বহুত সেইকাৰণে এগফাল্লা দিলোঁ এয়া ভোট জলকীয়াটো দিয়াৰ পাছত এনেকৈ লৰাই দিছোঁ আঞ্জাখন উতল আহিবলৈ দিছোঁ আৰু এতিয়া আঞ্জাখন উতল অহাৰ লগে লগে ইয়াতে মই মাছকেইপিচ দি দিম বাঁহগাজ আৰু ভোট জলকীয়াৰ কম্বিনেশ্যনটো আপোনালোকে জানেই হয়নে নহয় মই হ'লে বাঁহগাজৰ গোন্ধটো বহুত বেছি ভাল পাওঁ কিছুমানে অৱশ্যে ভাল নাপায় কোৱা শুনো মানে যে বাঁহগাজৰ গোন্ধটো ইমান বেয়া পাওঁ বুলি কিন্তু ভাগ্য ভাল যে মোৰ ফেমিলি সকলোৱে ভাল পায় গতিকে মোৰ একদম বনাবলৈও ভাল আৰু খাবলৈতো সকলোৱে ভালেই পায় কৈছোৱেই আৰু এয়া মোৰ আঞ্জাখন হৈ গ'ল চাওকচোন বাঁহগাজ আৰু ভোট জলকীয়াই বনাওঁ মাছৰ আঞ্জা দেখিবও ধুনীয়া হৈছে নহয়নে বাৰু অৱশ্যে এই আঞ্জাখন হ'লে গৰম ভাতৰ লগত আৰু একোৱেই নালাগে দাইল চব্জি হয়নে নহয় কওকচোন মই কিন্তু এনেকৈ খায়েই ভাল পাওঁ যি নহওক বাৰু একেবাৰে চিম্পুলকৈ বনোৱা এই মাছৰ আঞ্জাৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ